নমস্কাৰ আজিৰ এই ভিডিঅ'ত মই আপোনালোকক জেমছ ক্লেয়াৰ নামৰ লেখকজনৰ এখন জনপ্ৰিয় কিতাপ এটমিক হেবিটছ এই কিতাপখনৰ বিষয়ে সংক্ষেপে ক'ম। কিতাপখনৰ সামাৰিটো আৰম্ভ কৰাৰ আগতে মই আপোনাক এটা প্ৰশ্ন কৰিব বিচাৰো। আপুনি বাৰু বিশ্বাস কৰিব নেকি যে যদি মই আপোনাক কওঁ আপোনাৰ জীৱন সলনি কৰিবলৈ হ'লে ডাঙৰ পৰিৱৰ্তন নহয়, তাৰ পৰিৱৰ্তে কেৱল সৰু অথচ দৈনন্দিন কৰা কিছুমান সৰু সৰু অভ্যাসেই যথেষ্ট। যদি এই কথাষাৰ আপুনি বিশ্বাস নকৰে তেনেহ'লে এটমিক হেবিটছ এই কিতাপখনৰ সামাৰিটো শুনাৰ পিছত কিন্তু আপুনি বিশ্বাস কৰিবলৈ বাধ্য হ'ব যে জীৱনত ডাঙৰ কিবা এটা পৰিৱৰ্তন আনিবলৈ হ'লে আমি দৈনন্দিন গঢ়ি তোলা সৰু সৰু অভ্যাসবোৰে আচলতে যথেষ্ট। আজিৰ ভিডিঅ'ত মই আপোনালোকক এই কিতাপখনৰ 5টা মুখ্য পাঠৰ সৈতে পৰিচয় কৰাম, যিকেইটা পাঠৰ জৰিয়তে আপুনি আপোনাৰ জীৱনত প্ৰয়োগ কৰিব পাৰিব আৰু জীৱনত আগুৱাই যাব পাৰিব। জেমছ ক্লেয়াৰৰ মতে সৰু সৰু অভ্যাসবোৰৰ শক্তি আচলতে অবিশ্বাস্য। এটমিক হেবিটছ মানে হৈছে সেইসমূহ অভ্যাস যিসমূহ অভ্যাস খুব সৰু সৰু হয়, আমি দৈনন্দিন যিসমূহ অভ্যাস গঢ়ি তোলোঁ, কিন্তু সেই অভ্যাসবোৰৰ যি শক্তি বা সেই অভ্যাসসমূহৰ জৰিয়তে আমাৰ জীৱনত আচলতে বহুত বেছি ডাঙৰ পৰিৱৰ্তন হ'ব পাৰে। আমাৰ সকলোৰে মনত থাকে ডাঙৰ লক্ষ্যসমূহ, ধৰক ওজন কমোৱা, অধিক ধন উপাৰ্জন কৰা বা এখন জনপ্ৰিয় কিতাপ লিখা। কিন্তু এটমিক হেবিটছ এই কিতাপখনত কৈছে যে এই ফলাফলবোৰ আচলতে হঠাৎ নহয়, বৰঞ্চ আমি নিজেও কৰা কিছুমান সৰু সৰু অভ্যাসৰ ফলস্বৰূপেহে অৱশেষত আমি জীৱনত একোটা ডাঙৰ পৰিৱৰ্তন সাধন কৰিবলৈ সক্ষম হ'ব পাৰোঁ। জেমছ ক্লেয়াৰে কৈছে অভ্যাসবোৰ হৈছে নিজ উন্নয়নৰ কম্পাউণ্ড ইণ্টাৰেষ্ট, অৰ্থাৎ এই সৰু সৰু অভ্যাসবোৰে দীঘলীয়া সময়ত বৰ ডাঙৰ ফল দিয়েগৈ। লেচন নম্বৰ 1 পাৰ্ট 1 লক্ষ্যত নহয় সত্ৰাত মনোযোগ দিয়া, অৰ্থাৎ ফ'কাছ অন ইয়'ৰ আইডেণ্টিটি। এই কিতাপখনৰ এইটো হৈছে এটা ডাঙৰ পাঠ। সঁচা পৰিৱৰ্তন আৰম্ভ হয় আপোনাৰ সত্ৰাৰ পৰা। উদাহৰণস্বৰূপে যদি মই ক'ব বিচাৰোঁ, ধৰক আপুনি এটা পণ লৈছে যে বছৰটোৰ ভিতৰত আপুনি 30খন কিতাপ পঢ়িব, এইটো হৈছে আপোনাৰ লক্ষ্য। কিন্তু এনেদৰে লক্ষ্য লোৱাৰ সলনি যদি আপুনি নিজকে সলনি কৰে সেইজন ব্যক্তিলৈ যিজন ব্যক্তিয়ে কিতাপ পঢ়ি ভাল পায় বা যিজন ব্যক্তিয়ে নিজকে এজন পঢ়ুৱৈ হিচাপে ভাবে, তেনেহ'লে আপোনাৰ বাবে বছৰটোৰ ভিতৰত 30খন কিতাপ পঢ়াটো অতি সাধাৰণ কথা হ'ব। অৰ্থাৎ জেমছ ক্লেয়াৰৰ মতে আপোনাৰ আচৰণ আপোনাৰ সেই সত্তাৰ সৈতে যদি মিল খায় তেনেহ'লে সেই অভ্যাসসমূহ স্বাভাৱিকভাৱে গঢ়ি উঠিব আপোনাৰ জীৱনত, যিবোৰ অভ্যাস আপুনি আচলতে গঢ়ি উঠিব বিচাৰিছে। গতিকে আপুনি নিজক প্ৰশ্ন কৰক, আপুনি আচলতে কোন কেইগৰাকী ব্যক্তিৰ দৰে হ'ব বিচাৰে, আৰু যিসকল ব্যক্তিৰ দৰে আপুনি হ'ব বিচাৰে সেই ব্যক্তিজনে প্ৰতিদিনে কি কি অভ্যাস গঢ়ি তোলে বা প্ৰতিদিনে কি কি কৰে সেই অভ্যাসসমূহ আপোনাৰ জীৱনত প্ৰয়োগ কৰিবলৈ চেষ্টা কৰক। লেচন নম্বৰ 2 পাৰ্ট 2 এই পাঠটোত তেখেতে চাৰ্কল অফ হেবিটছৰ কথা কৈছে, লুপ অফ হেবিটছ, অৰ্থাৎ অভ্যাসৰ চকাৰ গঠন কেনেদৰে কৰিব পাৰি। অৰ্থাৎ প্ৰতিটো অভ্যাসেই এটা চাৰ্কুলাৰ পদ্ধতিত চলে বুলি লেখকজনে কৈছে। তেখেতে কৈছে যে প্ৰতিটো চাৰ্কুলৰ 3টা ষ্টেপ আছে। প্ৰথমটো হৈছে কিউ, নেক্সটটো হৈছে ক্ৰেভিং, তাৰপিছত ৰেছপন্স আৰু তাৰপিছত হৈছে ৰিৱাৰ্ড। অৰ্থাৎ প্ৰথমতে আপুনি আপোনাৰ অভ্যাসটো আৰম্ভ কৰিবলৈ কিহৰ কাৰণে অভ্যাসটো আৰম্ভ কৰিব বিচাৰিছে সেই কথা আপুনি প্ৰথমতে নিজে বুজি উঠিব লাগিব। দ্বিতীয়টো হৈছে ক্ৰেভিং, সেই অভ্যাসৰ বাবে আপুনি এক ইচ্ছা আপোনাৰ মনত জাগৃত কৰিব লাগিব। আৰু তৃতীয়টো হৈছে প্ৰতিক্ৰিয়া, আৰু 4 নম্বৰটো হৈছে পুৰস্কাৰ, অৰ্থাৎ সেই অভ্যাসৰ বা যি ফল বা সেই সুখানুভূতি সেয়ে আপুনি বিচাৰি পাব লাগিব। এই কথাষাৰ যদি মই উদাহৰণ দি বুজাব বিচাৰোঁ তেনেহ'লে কিউ, সেই কথাষাৰৰ উদাহৰণ হৈছে ফোনত মেছেজ অহাটো হৈছে এটা কিউ, অৰ্থাৎ এটা ইংগিত। ক্ৰেভিং হৈছে মেছেজটো অহাৰ লগে লগে যে আপুনি জানিব বিচাৰিছে কোনে মেছেজ দিছে, সেইটো হৈছে ক্ৰেভিং। ৰেছপন্সটো হৈছে আপুনি ফোনটো খুলি চাই যে কোনে মেছেজ কৰিছে, সেইটো হৈছে ৰেছপন্স। আৰু ৰিৱাৰ্ডটো হৈছে মেছেজটো খুলি লগে লগে যেতিয়া আপুনি মেছেজটো পঢ়ি উঠে তেতিয়াহ'লে আপোনাৰ কৌতূহলটো লুপ্ত হয় বা কৌতূহলটো নাইকিয়া হয়, গতিকে সেইটো হৈছে আপোনাৰ এটা ৰিৱাৰ্ড হ'ল। গতিকে এই কথনটো যদি আপুনি ভালদৰে বুজি উঠে তেনেহ'লে ভাল অভ্যাস এটা গঢ়ি উঠা আৰু বেয়া অভ্যাস এটা আচলতে এৰাবৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰি। লেচন নম্বৰ 3 অৰ্থাৎ পাৰ্ট 3 এই লেচনটো আচলতে ব্যক্তিগতভাৱে মই নিজে পঢ়ি খুব ভাল পালোঁ।
ইয়াত 4টা অভ্যাস এতিয়া আমি গম পালোঁ যে অভ্যাস গঢ়ি উঠিব লাগে কিন্তু অভ্যাস কেনেদৰে গঢ়ি উঠিব তাৰ কাৰণে তেখেতে 4টা উপায় দিছে জেমছ ক্লিয়াৰৰ মতে এটা ভাল অভ্যাস গঢ়িবলৈ হ'লে 4টা সহজ নিয়ম আমি অনুকৰণ কৰিব লাগে প্ৰথমটো কৈছে মেক ইট অবভিয়াছ অৰ্থাৎ আপুনি যিটো অভ্যাস গঢ়ি তুলিব খোজে সেই অভ্যাসটো গঢ়ি তুলিবলৈ হ'লে আপোনাৰ পৰিৱেশটো এনেদৰে সজাই লওক যাতে অভ্যাসটো গঢ়ি তোলাটো খুব সহজ হৈ পৰে উদাহৰণস্বৰূপে আপুনি ব্যায়াম কৰিব বিচাৰে কিন্তু ব্যায়াম কৰিবলৈ হ'লে আপুনি সদায় ভাবি আছে যে ব্যায়াম কৰিম বা কাইলৈ ৰাতিপুৱা উঠি মই ব্যায়াম কৰিম বা আজি ডিউটিৰ পৰা আহি মই ব্যায়াম কৰিম কামৰ পৰা আহি ব্যায়াম কৰিম কিন্তু বহুদিন ধৰি আপুনি মন কৰিছে যে সেই অভ্যাসটো আপোনাৰ পৰিণত হোৱা নাই কিন্তু যদি আপুনি এনেকুৱা এটা পৰিৱেশ গঠন কৰি লয় যাতে সেই অভ্যাসটো কৰাটো সহজ হৈ পৰে ব্যায়াম কৰিবৰ কাৰণে কি ড্ৰেছ লাগিব সেইখিনি যদি আগতীয়াকৈ যোগাৰ কৰি লয় বিচনাত যদি থৈ দিয়ে বা চকী এখনত থৈ দিয়ে তেনেহ'লে ৰাতিপুৱা শুই উঠি সেই সাজযোৰ দেখাৰ লগে লগে ব্যায়াম কৰিবলৈ মন যাব আৰু লগতে ব্যায়াম কৰাটো খুব সহজ হৈ পৰিব নেক্সট তেওঁ কৈছে মেক ইট এট্ৰেক্টিভ আকৰ্ষণীয় বনাওক অৰ্থাৎ অভ্যাসটো খুব সুখদায়ক বনাওক উদাহৰণস্বৰূপে ব্যায়ামৰ সময়ত আপুনি আপোনাৰ প্ৰিয় সংগীত শুনিব পাৰে অৰ্থাৎ ব্যায়াম কৰাটো আপুনি এটা এট্ৰেক্টিভ কামলৈ পৰিণত কৰিলে তেতিয়া আপোনাৰ ব্যায়াম কৰাটো খুব সহজ হৈ পৰিব ব্যায়াম কৰাটো এটা অভ্যাসত পৰিণত কৰাত নেক্সট পইণ্টটো তেখেতে কৈছে মেক ইট ইজি সহজ বনাওক অভ্যাস আৰম্ভ কৰক সৰলভাৱে উদাহৰণস্বৰূপে 30 মিনিট সদায় আপুনি চিন্তা কৰি আছে যে আপুনি 30 মিনিট পঢ়িব কিন্তু 30 মিনিট পঢ়াৰ সলনি যদি আপুনি 1 পৃষ্ঠাও দিনে পঢ়ে তেনেহ'লে আপুনি দেখিব লাহে লাহে আজি যদি 1 পৃষ্ঠা পঢ়িছে কাইলৈ 2 পৃষ্ঠা পৰহিলৈ 5 পৃষ্ঠা তাৰ পিছদিনা হয়তো 20 পৃষ্ঠা তেনেদৰে সদায় নিতেও অলপ অলপকৈ পঢ়াটো অভ্যাসত পৰিণত হৈছে আৰু কেইদিনমান পিছত দেখিব যে আধা ঘণ্টা সময় কেনেদৰে পঢ়ি পাৰ কৰিছে আপুনি গমই নাপালে অৰ্থাৎ অভ্যাসটো আপুনি খুব সহজভাৱে গ্ৰহণ কৰিলে প্ৰথমতে আপুনি 30 মিনিট পঢ়িবৰ চেষ্টা কৰিলে নিশ্চয়ভাৱে আপোনাৰ পঢ়াত মন নবহিব প্ৰথমতে 1 পৃষ্ঠাৰ পৰা আৰম্ভ কৰিছে কিন্তু লাহে লাহে হেয়া অধিক সময়লৈ ৰূপান্তৰিত হৈছে নম্বৰ 4 পইণ্ট তেখেতে কৈছে মেক ইট স্যাটিসফাইং অৰ্থাৎ সন্তোষজনক বনাওক অভ্যাস সম্পূৰ্ণ হোৱাৰ পিছত নিজকে সুখী কৰক অৰ্থাৎ অভ্যাস এটা সফলতাৰে যেতিয়া সম্পূৰ্ণ হয় আপুনি ধৰি লৈছে যে এদিনত মই 30খন কিতাপ পঢ়িম আৰু কেইদিনমান চেষ্টা কৰাৰ পিছত যেতিয়া আপুনি দেখিছে যে সঁচাকৈ আপুনি 1 ঘণ্টা বা 2 ঘণ্টা বা আধা ঘণ্টা সময় কিতাপখন পঢ়ি কটাব পাৰিছে তেনেহ'লে নিজকে ৰিৱাৰ্ড কৰক নিজকে সৰু এটা হ'লেও পুৰস্কাৰ দিয়ক লেসন নম্বৰ 4 পাঠ 4 পৰিৱেশৰ শক্তি এনাৰ্জি অফ দ্য এনভাইৰনমেণ্ট জেমছ ক্লিয়াৰে স্পষ্টকৈ কয় যে পৰিৱেশে আপোনাৰ আচৰণত ডাঙৰ প্ৰভাৱ পেলায় অৰ্থাৎ আপুনি এখন কিতাপ পঢ়িব বিচাৰে কিন্তু কিতাপখন যদি আপুনি সহজে উপলব্ধ ঠাইত ৰাখে তেনেহ'লে কিতাপখন পঢ়াটো আপোনাৰ বাবে সহজ হৈ পৰিব অৰ্থাৎ আপুনি পৰিৱেশটো আপুনি আপোনাৰ অভ্যাসৰ লগত মিলাকৈ খাপ খুৱাই ল'লে গতিকে সেইটোৱে হৈছে পৰিৱেশৰ শক্তি আপোনাৰ পৰিৱেশে আপোনাৰ অভ্যাসৰ সফলতা সুনিশ্চিত কৰে লেসন নম্বৰ 5 পাঠ 5 লক্ষ্য নহয় প্ৰণালীটোহে অৰ্থাৎ সিস্টেমটোহে হৈছে ইম্পৰ্টেণ্ট এই পাঠটো অত্যন্ত গুৰুত্বপূৰ্ণ হয় কাৰণ এই পাঠটোত কোৱা হৈছে যে আপুনি আপোনাৰ লক্ষ্যত নহয় সেই অভ্যাসটো গঢ়ি তোলাৰ যিটো সিস্টেম হয় সেই সিস্টেমটোত আপুনি কনচেন্ট্ৰেট কৰিব লাগে জেমছ ক্লিয়াৰে কৈছে আপুনি নিজৰ লক্ষ্যলৈ আগবাঢ়ি নাযায় আপুনি নিজৰ প্ৰণালীৰ স্তৰত নামি আহে লক্ষ্যটো হৈছে ফলাফল কিন্তু প্ৰণালী হৈছে প্ৰতিদিনে আপুনি কৰা আচৰণ আৰু অভ্যাস সেইবাবে লক্ষ্য চিন্তা কৰাৰ আগতে সোধক মই কিবা উন্নত প্ৰণালী বা অভ্যাস গঢ়িব পাৰোঁ নেকি গতিকে এই কিতাপখনৰ পৰা কি শিকিলোঁ শেষত যদি মই চমুকৈ উপসংহাৰটো বা ক্লোজিং সামাৰিটো দিব বিচাৰোঁ আমি শিকিলোঁ যে সৰু অভ্যাসৰ শক্তি কেনেদৰে একো একোটা সৰু অভ্যাসে আমাৰ জীৱনত একো একোটা ডাঙৰ পৰিৱৰ্তন আনিব পাৰে সত্তাভিত্তিক অভ্যাসৰ 4টা ষ্টেপ শিকিলোঁ আৰু অভ্যাস একোটা কেনেদৰে আমি গঢ়ি তুলিব লাগে সেয়াও আমি শিকিলোঁ 4টা নিয়ম ক'লোঁ যে আমি ইজি কৰি তুলিব লাগে আমি এট্ৰেক্টিভ কৰিব লাগে আৰু শেষত ক'লোঁ যে অভ্যাসটো গঢ়ি তোলাৰ পিছত যেতিয়া সম্পূৰ্ণ হয় বা অভ্যাসটো আমাৰ জীৱনত যেতিয়া গঢ়ি তোলে তেতিয়া আমি নিজকে ৰিৱাৰ্ড কৰিব লাগে আৰু তাৰপিছত পঢ়িলোঁ অভ্যাস এটা গঢ়ি তুলিবৰ কাৰণে পৰিৱেশৰ বা সিস্টেমটোৰ প্ৰণালীৰ কিমান গুৰুত্ব আছে এটমিক হেবিটছ এই কিতাপখনত লেখকজনে কৈছে বা তেখেতে এটা স্পষ্ট বাৰ্তা দিব বিচাৰিছে যে আপুনি সৰু অভ্যাসবোৰ নিয়মিতভাৱে পালন কৰিলে
আপোনাৰ জীৱন নিজে নিজে আচলতে সলনি হ'ব গতিকে ইমানখিনি আছিলে এটমিক হেবিটছ এখন বিখ্যাত কিতাপ এই কিতাপখনৰ এটা থুলমূলভাৱে মই যিমানখিনি পাৰোঁ সামাৰিটো দিলোঁ আৰু যদি ভালদৰে জানিব বিচাৰিছে তেনেহ'লে মোক জনাব এতিয়া মই এটা প্ৰশ্ন আপোনালোকৰ বাবে ৰাখিব বিচাৰিছোঁ প্ৰশ্নটো হ'ল এই ভিডিঅ'টোৰ পৰা আপোনালোকে কোন কোন অভ্যাসটো আজিৰ পৰা আৰম্ভ কৰিব আজিৰ পৰা বিচাৰিছে তেনে সেইটো কথা আমি কমেন্ট সেকশনত জনাব আৰু যদি ভিডিঅ'টো যদি ভাল পাইছে তেনে লাইক কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনাৰ